নমস্কাৰ দ্রুত সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজত মহানগৰীত পুনৰ শিশু অপহৰণৰ অপচেষ্টা পিতৃ কাষৰ পৰাই ডেৰ বছৰীয়া শিশুক অপহৰণৰ চেষ্টা বশিষ্ঠৰ পাটৰ কুচিত ফুট গধুৰিতে ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে ৰাইজৰ তৎপৰতাত ডেৰ বছৰীয়া শিশুটিক উদ্ধাৰ কৰা হৈছে ৰাজ্যে কৰায়ত্ত কৰিলে অপহৰণকাৰী যুৱকক আৰু অভিযুক্তক জিম্মাত লৈ বশিষ্ঠ আৰক্ষীয়ে কৰিছে তদন্ত সোমবাৰে চৰাইদেউ আৰু শিৱসাগৰত মুখ্যমন্ত্ৰীয়ে চলাই নিৰ্বাচনী প্ৰচাৰ পুৱা চৰাইদেউত চলাব প্ৰচাৰ দুপৰীয়া শিৱসাগৰত চলাব প্ৰচাৰ আবেলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অসম ভ্ৰমণসূচীৰ বিষয়ত পৰ্যালোচনা কৰিব ন এপ্ৰিলত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বিহু কমিটিসমূহলৈ ভাল খবৰ দুই এদিনতে বিহু কমিটিসমূহে পাব আৰ্থিক সাহায্য সাহায্য প্ৰদানৰ বাবে অনুৰোধ জনাইছিল চৰকাৰে নিৰ্বাচনী আয়োগক আৰু ৰাজ্য চৰকাৰৰ অনুৰোধক নিৰ্বাচনী আয়োগে দিলে অনুমোদন নিৰ্বাচনী বিধিৰ বাবে চৰকাৰে দিব পৰা নাছিল সাহায্য মাৰ্ঘেৰিটা মহকুমাত ধুমুহাৰ তাণ্ডৱ বতাহে তছনছ কৰিছে ঘৰ ব্যৱসায়িক প্ৰতিষ্ঠান লিডুৰ থাৰ্মেলৰ সন্মুখত উভালি পৰিল বিদ্যুতৰ খুঁটা সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হৈ পৰিছে চৰকাৰী ডাকঘৰ এখন দোকান ৰাষ্ট্ৰীয় ঘাইপথত গছ বাগৰি ব্যাহত হৈ পৰিছে যাতায়াত উৎকট গৰমে দহিছে ৰাজ্যবাসীক দেওবাৰৰ দিনটোত গুৱাহাটীত সৰ্বাধিক তাপমাত্ৰা 37.8 ডিগ্ৰী চেলচিয়াছ পালেগৈ গুৱাহাটীৰ তাপমাত্ৰা ডিব্ৰুগড়ৰ তাপমাত্ৰা 30 ডিগ্ৰী তেজপুৰত 37.1 ডিগ্ৰী দেওবাৰে ধুবুৰীৰ তাপমাত্ৰা আছিল 33.9 আৰু যোৰহাটত 32.3 ডিগ্ৰী উত্তৰ লখিমপুৰত 30.8 ডিগ্ৰী চেলচিয়াছ হঠাৎ অসুস্থ হৈ পৰে বিশিষ্ট কথা সাহিত্যৰ সাহিত্যিক ৰংমং টেৰং প্ৰথমে ডিফু মেডিকেল কলেজত ভৰ্তি কৰোৱা হয় আই চি ইউত ভৰ্তি কৰোৱা হৈছে ৰংমং টেৰাঙক চিকিৎসকৰ মতে হৃদযন্ত্ৰৰ সমস্যাত ভুগিছে ৰংমং টেৰাং পৰৱৰ্তী সময়ত গুৱাহাটীলৈ প্ৰেৰণ কৰা হয় বিশিষ্ট কথা সাহিত্যিকগৰাকীক ৰাজ্যৰ ৰাজপথত মৃত্যু শিৰিলি একেদিনাই দুৰ্ঘটনাত পতিত হৈছে 27গৰাকী লোক পৃথক পৃথক দুৰ্ঘটনা তিনিজনৰ মৃত্যু হোৱাৰ বিপৰীতে সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে 11গৰাকী লোক ডিব্ৰুগড় চহৰত নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লয় মুখ্যমন্ত্ৰীয়ে ডিব্ৰুগড় চহৰৰ চৌকিডিঙিৰ পৰা থানা চাৰিআলিলৈ মুখ্যমন্ত্ৰীয়ে কৰে ৰোড শ্ব সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই প্ৰায় 5 কিলোমিটাৰ পদযাত্ৰা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে 9 এপ্ৰিলত অসমলৈ আহিব গৃহমন্ত্ৰী অমিত শ্বাহ গহপুৰৰ ঘাঁহিগাঁও আৰু লখিমপুৰৰ চকুলিভৰীয়াত ভাগ ল'ব নিৰ্বাচনী প্ৰচাৰ সভাত গৃহমন্ত্ৰীৰ সৈতে থাকিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ ব্যস্ত হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দেওবাৰে দেৰগাঁৱৰ শীতলপথাৰ বিশাল জনসভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে কাজিৰঙা লোকসভা সমষ্টিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায় মুখ্যমন্ত্ৰীগৰাকীয়ে বিহুৰ দৰে জগতসভাত জিলিকিব এইবাৰ ঝুমুৰ নৃত্য গুৱাহাটী ঝুমুৰ নৃত্যৰ বিশ্বাভিলেখৰ বিস্তান অনুষ্ঠান পতাৰ পণ লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দেওবাৰে দেৰগাঁৱত অনুষ্ঠিত এক নিৰ্বাচনী সভাত এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে শীঘ্ৰে ৰাজ্যত প্ৰৱৰ্তন কৰা হ'ব 102 সেৱা দেৰগাঁৱত স্থাপন হ'ব 102 সেৱাৰ মুখ্য কাৰ্যালয় চোৰ ডকাইত ধৰিবলৈ এই সেৱা শীঘ্ৰেই সৰ্বসাধাৰণ ৰাইজৰ বাবে মুকলি কৰা হ'ব 102 ডায়েল কৰিলে ভুক্তভোগীয়ে তৎক্ষণাত আৰক্ষীৰ সহায় লাভ কৰিব বুলি দেওবাৰে এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী জনসভাত লাখপতি বাইদেউসকলৰ সৈতে এসাঁজ ভাত খোৱাৰো প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰীয়ে গোলাঘাটৰ দেৰগাঁৱৰ শীতলপথাৰত অনুষ্ঠিত দেওবাৰৰ প্ৰথমখন বিশাল নিৰ্বাচনী সভাত অংশ লৈ এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে হোজাইতো নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীগৰাকীয়ে দেওবাৰে হোজাইৰ শংকৰদেৱ নগৰত আয়োজন কৰা সভাস্থলীত নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাৰ হৈ চলালে প্ৰচাৰ নুমলীগড়ৰ বিহৰা চাহ বাগিচাৰ কুঁহিয়াৰা বাৰীতো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জোৰদাৰ ৰূপত চলাইছে নিৰ্বাচনী প্ৰচাৰ কৃষিমন্ত্ৰী অতুল বৰাই বোকাঘাটৰ পৰা বৃহৎ বাইক ৰেলী কৰি মুখ্যমন্ত্ৰীক সংগ দিয়ে নিৰ্বাচনী সভাত কাজিৰঙা প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাক জয় কৰাবলৈ তুংগত চলাইছে প্ৰচাৰ অভিযান মোদীৰ গেৰাণ্টিৰ মামাৰ ৱাৰেণ্টি নুমলীগড়ত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি এই মন্তব্য দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে ৰাজ্যক বিজেপিৰ প্ৰতি আকৰ্ষিত কৰিবলৈ আকৌ এবাৰ মোদী চৰকাৰৰ গীতটিত মুখ্যমন্ত্ৰীয়ে নাচি নাচি চলালে নিৰ্বাচনী প্ৰচাৰ নুমলীগড়ত অনুষ্ঠিত জনসভাত ৰাজ্যত নতুনকৈ 50,000 চাকৰি দিয়াৰো আশ্বাস দিয়ে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনৰ পিছতে চাকৰিৰ সাক্ষাৎকাৰ অনুষ্ঠিত হ'ব বুলি দেওবাৰে ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰেচন কাৰ্ড থকা সকলো হিতাধিকাৰীয়ে লাভ কৰিব অৰুণোদয় আঁচনি ঘৰৰ মুৰব্বীৰ নামত বিনামূলীয়া বীমা কৰাৰো প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে ছোৱালীক পঢ়োৱাৰ দায়িত্ব চৰকাৰে ল'ব বুলি ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছক পুৰণি নোটেৰে তুলনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমৰ পৰিৱেশ কংগ্ৰেছ অশান্ত কৰি ৰাখিছিল বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে দেওবাৰে হোজাই নিৰ্বাচনী প্ৰচাৰ এনেদৰে ঘোষণা কৰে হোজাই জিলাত হ'ব এখন মেডিকেল কলেজ বুলিও ঘোষণা কৰে
127 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰা হ'ব যমুনামুখ কামপুৰ পথ দেওবাৰে হুজাই নিৰ্বাচনী সভাত এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে লগতে বঙালীসকলৰ ডি ভোটাৰ সমস্যা সমাধানৰ আশ্বাস দিয়ে মুখ্যমন্ত্ৰী তিনিদিনীয়া কাৰ্যসূচীৰে সোমবাৰে অসমলৈ আহিব আম আদমী পাৰ্টী কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতিছি ডিব্ৰুগড় আৰু শোণিতপুৰ লোকসভা সমষ্টি প্ৰাৰ্থী মনোজ ধানোৱাৰ আৰু ঋষিৰাজ কণ্ডনৰ হৈ নিৰ্বাচনী সভা তথা ৰোড শ্বত অংশগ্ৰহণ কৰিব দলৰ ৰাষ্ট্ৰীয় নেত্ৰীগৰাকীয়ে সোমবাৰে পুৱা ডিব্ৰুগড়ত উপস্থিত হ'ব দিল্লী চৰকাৰৰ মন্ত্ৰী আতিছি সেইদিনাই দুলিয়াজানত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ প্ৰচাৰৰ বাবে এটা ৰোড শ্বত অংশগ্ৰহণ কৰিব বিয়লি 4 বজাত ডিব্ৰুগড়ত সংবাদ মাধ্যমৰ সৈতে মত বিনিময় কৰিব মন্ত্ৰীগৰাকীয়ে মঙলবাৰে তিনিচুকীয়াত পুৱাৰ ভাগতে নিৰ্বাচিত দুটামান সংবাদ প্ৰতিষ্ঠানক সাক্ষাৎকাৰ প্ৰদান কৰিব দুপৰীয়া মাৰ্ঘেৰিটাত বাইক ৰেলী কৰি নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব দিল্লী চৰকাৰৰ মন্ত্ৰী আতিছে 9 এপ্ৰিলত বিয়লি তিনিচুকীয়াত ৰোড শ্বত অংশগ্ৰহণ কৰিব দিল্লীৰ মন্ত্ৰীগৰাকীয়ে 10 এপ্ৰিলত শোণিতপুৰৰ লোকসভা সমষ্টিত আতিছিৰ কাৰ্যসূচী অনুসৰি পুৱা তেজপুৰত সংবাদ মাধ্যমৰ সৈতে মত বিনিময় কৰিব বিয়লি তেজপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে এটা ৰোড শ্বত অংশগ্ৰহণ কৰিব মহানগৰীত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ প্ৰভাৰী জিতেন্দ্ৰ সিঙৰ উপস্থিতিত গুৱাহাটী লোকসভা সমষ্টি প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ হৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে কংগ্ৰেছৰ প্ৰভাৰীগৰাকীয়ে এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে পঞ্চ ন্যায় কংগ্ৰেছ গেৰাণ্টি কাৰ্ড ঘৰে ঘৰে বিতৰণ কৰিছে আৰু শুভাৰম্ভ কৰিছে পাঞ্জাবাৰীত গুৱাহাটী সমষ্টি কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ হৈ পেলাই নিৰ্বাচনী প্ৰচাৰ কাৰ্যালয়ৰ লগতে মুকলি কৰে গেৰাণ্টি কাৰ্ড মানস বৰা বিজেপিত যোগদান কৰাক লৈ অসন্তুষ্টি দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰা 2026ত টিকেট হেৰুওৱাৰ আশংকাত ভুগিছে এতিয়া বৰ্তমানৰ বিধায়কগৰাকীয়ে দলৰ টিকেট দিলেও অথবা নিদিলেও 2026 আৰু 2031ৰ নিৰ্বাচন খেলাৰ ইংগিত দিলে অতুল বৰাই কলিয়াবৰত ঘৰে ঘৰে গৈ পোষ্টেল বেলটৰ জৰিয়তে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে কলিয়াবৰ জিলা নিৰ্বাচনী বিষয়াৰ নেতৃত্বত বিষয়া কৰ্মচাৰীসকলে ঘৰে ঘৰে গৈ ভোটগ্ৰহণ কৰিছে 15 বছৰীয়া বৃদ্ধাৰ পৰা বিশেষভাৱে সক্ষম লোকসকলক পোষ্টেল বেলটৰ জৰিয়তে সাব্যস্ত কৰিছে ভোটাধিকাৰ কলিয়াবৰৰ বিধানসভা সমষ্টিক 8টা জনত ভাগ কৰি কলিয়াবৰৰ নিৰ্বাচনী জিলাত 274খন আবেদনৰ ভিত্তিত ঘৰে ঘৰে গৈ ভোটগ্ৰহণ কৰিছে 85ৰ পৰা ঊৰ্ধৰ ব্যক্তি আৰু বিশেষভাৱে সক্ষম লোকসকলে ঘৰতে পোষ্টেল বেলটৰ জৰিয়তে ভোটাধিকাৰ সাব্যস্ত কৰাৰ ব্যৱস্থা কৰিছে মৰিয়নি সমষ্টিৰ পূব প্ৰান্তৰ একেবাৰে শেষৰখন জেলেঙিটো পানী গাঁওবাসীয়ে শাসকীয় বিজেপিৰ পক্ষত ভোট দিয়াৰ সিদ্ধান্ত লৈছে কাৰণ শাসকীয় বিজেপিয়ে বৰ্তমানৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে দুখৰ সময়ত ৰাইজৰ কাষত উপস্থিত হয় বুলিও মন্তব্য কৰিছে নদুৱাৰ বিধানসভা সমষ্টিৰ ৰঙাচকুৱা ধলাইবিল নাগশংকৰ কৰিয়নি আৰু বালিপাৰাত নিৰ্বাচনী কাৰ্যালয়সমূহ উদ্বোধন কৰে বিধায়ক পদ্ম হাজৰিকাই ইপিনে অসম যুৱ ছাত্ৰ পৰিষদৰ জামুগুৰি আঞ্চলিক সভাপতি প্ৰাঞ্জল বৰাৰ লগতে বিভিন্ন ৰাজনৈতিক দলৰ শতাধিক নেতা কৰ্মীয়ে যোগদান কৰিছে বিজেপি শোণিতপুৰত আপ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যই ব্যাপক ৰূপত চলাইছে প্ৰচাৰ বৰচলা বিধানসভা সমষ্টিৰ মিছামাৰীত আপৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কাৰ্যসূচীত অংশ লৈ এখন নিৰ্বাচনী সভাতো নিৰ্বাচনী প্ৰচাৰ চলাই আপৰ প্ৰাৰ্থীগৰাকীয়ে আনহাতে বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই শোণিতপুৰত বিৰোধী কোনো ফেক্টৰেই নহয় বুলি কোৱাত মন্তব্য কৰিছে আপৰ প্ৰাৰ্থী কণ্ডিন্যই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ প্ৰতিদ্বন্দ্বিতা কমিশ্যন ৰাজ আৰু মিছা কথা কোৱা বুলি কয় আপৰ প্ৰাৰ্থীগৰাকীয়ে লগতে এই চৰকাৰখনৰ বাকীত আৰু ফাঁকিত চলা বুলিও কৰে কটাক্ষ দেওবাৰে চন্দ্ৰপুৰ ব্লক কংগ্ৰেছৰ উদ্যোগত চন্দ্ৰপুৰত নিৰ্বাচনী প্ৰচাৰ চলালে গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে 5টা গেৰাণ্টি লৈ ভোটাৰৰ কাষ চাপিছে কংগ্ৰেছ প্ৰাৰ্থীগৰাকী দৰং ওদালগুৰি লোকসভা সমষ্টিত চূড়ান্ত পৰ্যায়ত উঠিছে বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ নৱগঠিত টংলা বিধানসভা সমষ্টিত দেওবাৰে 2টা স্থানত নিৰ্বাচনী প্ৰচাৰ কাৰ্যালয় মুকলি কৰে সমষ্টি প্ৰাৰ্থী দিলীপ শইকীয়াই ঝুমুৰ আছিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে দেওবাৰে লুৰিণজ্যোতি গগৈ গৃহগাঁৱৰ তিনিচুকীয়া লাইপুলি মৰাণকাৰী গাঁৱত নিৰ্বাচনী প্ৰচাৰ চলালে ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে মৰাণৰ তিলৈত বিৰোধী ঐক্যমঞ্চৰ ডিব্ৰুগড়ৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ নিৰ্বাচনী সভা এই সভাতে অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং সভাপতি ভূপেন বৰাৰ উপস্থিতিত আনুষ্ঠানিকভাৱে বিৰোধী ঐক্যমঞ্চত যোগদান কৰে সোণোৱাল কছাৰী গণমঞ্চ ধুবুৰীৰ আলমগঞ্জত ৰকিবুল হুছেইনৰ বিশাল জনসভা ধুবুৰী জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত আৰু দেৱীতোলা ব্লক কংগ্ৰেছ কমিটিৰ সহযোগত এই বিশাল নিৰ্বাচনী জনসভা নিৰ্বাচনী প্ৰচাৰত ৰকিবুল হুছেইনক সংগ দিয়ে গোলকগঞ্জৰ বিধায়ক আব্দুছ চোৱান আলী চৰকাৰে লখিমপুৰ লোকসভাৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই নিতৌ 4-5খনকৈ জনসভাত অংশগ্ৰহণ কৰি প্ৰচাৰ চলাইছে দেওবাৰৰ দিনটোত প্ৰাৰ্থীগৰাকীয়ে 5খনকৈ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি চলালে প্ৰচাৰ অভিযান
বাক্সার বিপিএফ দলৰ প্ৰার্থী খম্পা বৰগুৱাৰীৰ নিৰ্বাচনী প্ৰচাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত বাক্সা বিধানসভা সমষ্টিত বিপিএফ দলৰ প্ৰার্থীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ চলায় নাঙলৰ ছবিত ভোট দিবলৈ আহ্বান জনায় ৰাইজক UPPL দলক তীব্র ভাষাৰে সমালোচনা বিপিএফ দলৰ প্ৰার্থী খম্পা বৰগুৱাৰীৰ UPPL-এ পৰিষদক কিডনেপ কৰি বিটিসি চৰকাৰ গঠন কৰাৰ অভিযোগ উত্থাপন কৰে বিপিএফৰ প্ৰার্থীগৰাকীয়ে গহপুৰৰ বাগিচা শোণিতপুৰৰ লোকসভা সমষ্টি কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ হৈ ভোট বিচাৰিলে প্ৰাক্তন মন্ত্ৰী একতা মুণ্ডে গহপুৰৰ ব্ৰহ্মজান বুৰৈ আদি বাগিচাৰ নিৰ্বাচনী সভাত অংশ লৈ মুণ্ডাই কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ হৈ চলালে নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড়ৰ লক্ষীনগৰত বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ গৃহৰ সমীপৰ বিজেপিৰ অস্থায়ী কাৰ্যালয়ত বিজেপি যোগদান কাৰ্যসূচী মটক স্বায়ত্তশাসিত পৰিষদৰ বিষয়ববীয়াসহ ভালে সংখ্যক লোকে যোগদান কৰে বিজেপিত NDA সমৰ্থিত প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ BTC-ৰ EM উইলছৰ হাজদাৰ নিৰ্বাচনী প্ৰচাৰ গোমা সমষ্টিৰ কুৰ্চাকাটি আৰু মছলজোৰা প্ৰাইমাৰী দলীয় সভা নিৰ্বাচনী প্ৰচাৰ চলায় BTC-ৰ EM গৰাকীয়ে এই সভাত UPPL দলত যোগদান কৰে শতাধিক লোকে শিৱসাগৰৰ ডিমৌ বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ ডিমৌ ৰজাবাৰী বাগিচাত প্ৰচাৰ চলালে গৌৰৱ গগৈ প্ৰচাৰ চলাই গৌৰৱ গগৈয়ে মনোনয়ন পত্ৰ দাখিল কৰাৰ দিনাই জয়ী হোৱা বুলিও মন্তব্য কৰে বিৰোধী ঐক্যমঞ্চ অসমক অধিক শক্তিশালী কৰি দেওবাৰে এই মঞ্চৰ অংশীদাৰ হয় সোণোৱাল কছাৰী গণমঞ্চ বিগত সময়ত সোণোৱাল কছাৰী স্বায়ত্ত পৰিষদৰ নিৰ্বাচনত অৱতীৰ্ণ হোৱা আঞ্চলিক দলটোৰ ৰাজ্যিক সমিতিয়ে দেওবাৰে গোপাল সোণোৱালৰ নেতৃত্বত APCC-ৰ সাধাৰণ সম্পাদক ভূপেন বৰাৰ সৈতে এক আলোচনাত মিলিত হয় উত্তৰ গুৱাহাটীৰ মৰিয়াপট্টিৰ জামে মছজিদৰ ইমাম গুলজাৰ হোছেনক জেৰা চলাইছে SDF-এ ISIS-ৰ সমৰ্থক তথা IIT গুৱাহাটীৰ ছাত্ৰ তৌছিফ আলী ফাৰুকীৰ সৈতে গুলজাৰৰ আছিল দীৰ্ঘদিনীয়া সম্পৰ্ক ইমাম গুলজাৰ হোছেনৰ ঘৰ হাজোত ইমাম গুলজাৰ হোছেনে লুকুৱাই ৰাখিছিল তৌছিফৰ মোবাইল ফটো যাৰ বাবে তথ্য বিচাৰি জামে মছজিদত অভিযান চলাইছিল SDF-এ SDF-এ আৰু বহু লোকক ISIS-ৰ সৈতে জড়িত হৈ থকাৰ তথ্য লাভ কৰিছে বৰ্তমান SDF-ৰ জিম্মাত আছে ISIS-ৰ সমৰ্থক তৌছিফ আলী ফাৰুকী তৌছিফ আলী প্ৰায়ে গৈছিল মৰিয়াপট্টিৰ সেই মছজিদটোলৈ ছ'চিয়েল মিডিয়াত ISIS-ক সমৰ্থন কৰা পোষ্ট দি গ্ৰেপ্তাৰ হৈছিল তৌছিফ আলী ফাৰুকী SDF-ৰ তদন্তত এতিয়া সম্পূৰ্ণ সহযোগ কৰিছে IIT মেধাৱী ছাত্ৰ তৌছিফে ভাৰতৰ সংবিধানৰ বিৰুদ্ধে কোনোধৰণৰ কাম নকৰাৰ দাবী তৌছিফৰ পিতৃ ISIS-ৰ পতাকা তৌছিফে কেনেকৈ পালে সেয়াও নাজানে পিতৃ আজমতে ISIS-ৰ সমৰ্থক তৌছিফ আলী ফাৰুকীৰ অধিবক্তা হৈছে জ্যেষ্ঠ অধিবক্তা তথা কংগ্ৰেছৰ কৰিমগঞ্জ লোকসভা সমষ্টিৰ প্ৰাৰ্থী হাফিজ ৰচিদ চৌধুৰী জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে চোৱা চিতা কৰিছে তৌছিফৰ বিৰুদ্ধে ৰুজু হৈ থকা গোচৰটো ৰাজ্যিক পাঞ্জা খেলুৱৈ প্ৰাণজিৎ শইকীয়াৰ নিকৃষ্ট কাণ্ড বিয়াৰ প্ৰলোভন দি এগৰাকী যুৱতীক এমাহ ধৰি যৌন নিৰ্যাতন চলায় উপায়ন্ত হৈ গৰ্ভৱতী যুৱতীগৰাকীয়ে পাণবজাৰ মহিলা থানাত ৰুজু কৰিছে এক গোচৰ আৰু এতিয়া আৰু আছে খবৰ কিন্তু তাৰ আগতে এটা সৰু বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল উলংঘা কৰাৰ ওপৰত তিনিচুকীয়াৰ তিনি নিৰ্বাচনী বিষয়াক কৰ্তব্যৰ পৰা অব্যাহতি দিয়া হৈছে ইতিমধ্যে তিনি বিষয়াৰ বিৰুদ্ধে তিনিচুকীয়া সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ লগতে আৰম্ভ হৈছে দণ্ডাধিক পৰ্যায়ৰ তদন্ত পষ্টেল ভোটগ্ৰহণৰ সময়ত সংঘটিত হৈছিল পষ্টেল বেলেট পেপাৰ বিসংগতি যোৰহাট সদৰ থানাৰ কুমুদ গন্ধীয়া ফুকন নামৰ আৰক্ষী বিষয়াগৰাকীক কৰা হৈছে ৰিজাৰ্ভ ক্লজ যোৰহাট সদৰ থানাৰ অভিযোগত এগৰাকী মহিলাৰ অভিযোগৰ দাখিল কৰিবলৈ অহা এগৰাকী মহিলাক অশালীন ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে ইতিমধ্যে এই সন্দৰ্ভত গোচৰ ৰুজু হোৱাৰ লগতে আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে আৰম্ভ হৈছে তদন্ত বৰপেটা ৰোডত IPL যোৱা মাফিয়া ইণ্টাছ আলী পাঠানৰ ঘৰত চলিল আৰক্ষীৰ অভিযান নিশা আৰক্ষীয়ে চলোৱা অভিযানত ইণ্টাছ আলী পাঠানৰ ঘৰৰ পৰা 169,000 টকা আৰু বিভিন্ন জুৱাত ব্যৱহাৰ হোৱা আপত্তিজনক নথি পত্ৰ জব্দ কৰিছে আৰক্ষীয়ে ঘৰৰ পৰা আটক কৰা হৈছে ইণ্টাছ আলী পাঠান আনহাতে বৰপেটা ৰোডত আৰক্ষীয়ে বালাবিটাটা যোৱা মাফিয়াৰ বিৰুদ্ধে চলাইছে অভিযান আৰু এই অভিযানত নুৰজামল আলী আৰু মকবুল হুছেইনক আটক কৰাৰ লগতে নগদ 22,400 টকা সহ 8 নম্বৰৰ বিক্ৰী কৰা বহী উদ্ধাৰ কৰিছে চিৰাং জিলাৰ বিজনীৰ পাণবাৰীত IPL জুৱাৰীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান পাণবাৰী থানাৰ অন্তৰ্গত পালংবাৰী আৰু আলুখুন্দা বেটবাৰীত পাণবাৰী আৰক্ষীয়ে অভিযান চলাই দুজন জুৱাৰীক আটক কৰিছে
মণিপুৰত বৃহৎ পৰিমাণৰ অস্ত্ৰ আৰু গোলা বাৰুদ উদ্ধাৰ কৰা হৈছে বিষ্ণুপুৰৰ নামবুল মাইবামত আসাম ৰাইফলছ আৰক্ষী আৰু চি আৰ পি এফে চলোৱা যুটীয়া অভিযানত শনিবাৰে এটা কাৰ্বাইন এটা 9mm পিষ্টল আৰু 303টা ৰাইফল উদ্ধাৰ কৰা হৈছে ধৰ্মনগৰত 90,000 টকাৰ ব্ৰাউন চুগাৰ জব্দ কৰা হৈছে ধৰ্মনগৰৰ খৈ জিলাত আৰক্ষী আৰু টি এছ আৰ বাহিনীয়ে জাংকাৰ অঞ্চলত অভিযান চলাই এজন যুৱকক গ্ৰেপ্তাৰ কৰাৰ লগতে ব্ৰাউন চুগাৰ আৰু মোবাইল ফোন জব্দ কৰিছে চেন্নাইত নগদ 4 কোটি টকা জব্দ কৰা হৈছে তাম্বাৰাম ৰেলৱে ষ্টেচনৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ ধন 6টা মোনাৰে ধনখিনি সৰবৰাহৰ চেষ্টা কৰিছিল ঘটনা সন্দৰ্ভত বিজেপি কৰ্মীসহ 3জন লোকক আটক কৰিছে আৰক্ষীয়ে শিশু খাদ্য যোগানৰ নামত সমাজ কল্যাণ বিভাগত ব্যাপক দুৰ্নীতি এছ এন পি আঁচনিত সংঘটিত হৈছে এই ব্যাপক অনিয়ম এম এম এছ'চিয়েট নামৰ সংস্থাই শিশুৰ চকলেট যোগানৰ নামত সমাজ কল্যাণৰ পৰা লুটিলে 100 কোটি টকা মাজুলী জনাঞ্চলত পুনৰ এশিঙীয়াৰ মুক্তৰ বিচৰণ মাজুলীৰ কৰতিপাৰ গাঁও পঞ্চায়তৰ চাৰিঘৰীয়া গাঁৱত আশ্ৰয় লৈছে গড়টোৱে দেওবাৰে পুৱা 5 বজাত চাৰিঘৰীয়া প্ৰাপ্তবয়স্ক গড়টোৱে মুক্ত বিচৰণ কৰাৰ ফলত অঞ্চলবাসীয়ে আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে বঙাইগাঁও জিলাৰ অভয়াপুৰীত এটা হৰিণা উদ্ধাৰ কৰা হৈছে অভয়াপুৰীৰ জিতকিবাৰীত ৰাইজে উদ্ধাৰ কৰে হৰিণাটো উদ্ধাৰ হোৱা হৰিণাটো ৰাইজে অভয়াপুৰী বনাঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ত সঞ্জাই দিয়ে নো ৰোড নো ভোট শ্লোগানত উত্তাল হৈছে ৰহা সমষ্টিৰ হাতবৰ পূববলা ৰাইজ উক্ত অঞ্চলৰ বিধ্বস্ত মাথাউৰিটো মেৰামতিৰ বাবে ৰাইজে প্ৰতিবাদ আবেদন কৰিছিল যদিও কোনো সঁহাৰি লাভ কৰা নাই যাৰ বাবে কৰিছে এনেদৰে প্ৰতিবাদ বিজেপিৰ দখলত থকা পলাশবাৰী পৌৰসভাৰ মহিলা পৌৰপতিৰ একনায়কত্ব আৰু কৰ্মকাণ্ডত হতভম্ব হৈ পৰিছে সাধাৰণ ৰাইজ লাজ আৰু অপমানবোধত অসহায় পৰিছে ৱাৰ্ড সদস্যসকল পলাশবাৰী বিজেপি বিধায়ক কুহাত হোৱাৰ সুবাদতে পৌৰপতিয়ে সকলো নীতি নিয়ম জলাঞ্জলি দিয়াৰ অভিযোগ উত্থাপন হৈছে যিকোনো আঁচনি ৰূপায়ণ উন্নয়নমূলক কাম ৱাৰ্ড সদস্যসকলৰ সৈতে আলোচনা নকৰাকৈ নিজে সিদ্ধান্ত লোৱাত পৌৰপতি ৰীণা দাস কলিতাৰ বিৰুদ্ধে সৰব হৈ পৰিছে ৱাৰ্ড সদস্যসকল আত্মীয়ৰ হতুৱাই কমিছনলৈ বিভিন্ন কামৰ অনুমতি দিয়াৰ অভিযোগ আছে ৰীণা দাসৰ বিৰুদ্ধে মহানগৰীৰ সচলত ধৰ্ণাস্থলীত আপ অসমৰ নেতৃত্ববৃন্দই সমূহীয়া উপবাস কাৰ্যসূচী পালন কৰিছে আৰু শীঘ্ৰে দিল্লীৰ মুখ্যমন্ত্ৰী তথা আপ নেতা অৰবিন্দ কেজৰিৱালক মুক্তি দাবী কৰি এই কাৰ্যসূচী পালন কৰিছে সমগ্ৰ দেশৰ লগতে বৰপেটাতো অৰবিন্দ কেজৰিৱালৰ বাবে আশীৰ্বাদ বিচাৰি সমূহীয়া উপবাস কৰে আৰু বৰপেটা জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপত আম আদমী পাৰ্টীয়ে কৰে উপবাস 7 এপ্ৰিলৰ দিনটোত নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনৰ প্ৰতিষ্ঠা দিৱস দেওবাৰে প্ৰতিষ্ঠা দিৱস উপলক্ষে পৰেশ বৰুৱাই দিলে ভাষণ সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছে ভাষণ নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনৰ প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে দেওবাৰে ঘগ্ৰাচক আৰু কালাকুচিৰ এখন বিদ্যালয়ৰ সন্মুখত উৰিছে আলফা স্বাধীনৰ পতাকা পাছত তামোলপুৰ আৰক্ষী উপস্থিত হৈ জব্দ কৰে আলফাৰ পতাকাখন উত্তৰ গুৱাহাটীৰ 27নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত বহি থকা ভিক্ষাৰীৰ ওপৰত চলিল গধুৰ বাহন ভিক্ষাৰীজনক মহতীয়ে ঘটনাস্থলীৰ পৰা বাহনসহ পলাইছে চালক ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী চলাচলত অঘটন প্ৰবল বতাহে বিস্তৰ ক্ষতি কৰে গুৱাহাটীৰ প্ৰতিটো ফেৰীঘাট ফেৰীৰ জেঠী ভাঙি পৰাত ব্যাহত হৈ পৰিছে জাহাজ সেৱা বতাহৰ বাবে দেওবাৰে দিনত 1 বজাৰ পৰাই ঘাটত লগাব পৰা নাছিল ফেৰী হাজোৰ বিজুলীঘাট মথাউৰি চকত ভয়ংকৰ পথ দুৰ্ঘটনা গুৱাহাটী দিশৰ পৰা নলবাৰী অভিমুখে গৈ থকা এখন দ্ৰুতবেগী বলেৰ' বাহনৰ খুন্দাত নিহত হৈছে এজন পথচাৰী নিহত পথচাৰীজন হাবলেখা গাঁৱৰ সৰ্বেশ আলী বুলি চিনাক্ত কৰা হৈছে গোৱালপাৰাৰ কল্যাণপুৰত ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছে এই দুৰ্ঘটনাত এখন যাত্ৰীবাহী বাছে পিছফালৰ পৰা খুন্দিয়াইছে ডাম্পাৰক দুৰ্ঘটনাত চিকিৎসালয়ত মৃত্যু হৈছে হেণ্ডিমেন মিথুন দাসৰ শিৱসাগৰত মৃত ছাগলী ভক্ষণ কৰি শগুনৰ মৃত্যু হৈছে বলিয়াঘাটৰ বাঘৰ চুকত উদ্ধাৰ হৈছে খ্ৰীষ্টাকৈ মৃত শগুন গুৰুতৰভাৱে অসুস্থ 3টা শগুনক উদ্ধাৰ কৰা হৈছে ঘটনাস্থলীত বন বিভাগৰ দল উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত আমিনগাঁও 27নং ৰাষ্ট্ৰীয় ঘাইপথত আৱৰ্জনাৰ কদৰ্যময় ৰূপ পথৰ দাঁতিত পথৰ মাজতো গাড়ীৰে পেলনীয়া আৱৰ্জনাত হৈ যায় লোকে পথৰ এই আৱৰ্জনাৰ বাবে এতিয়া বহুত সময় ধৰি যাতায়াত স্থবিৰ হৈ পৰে খোদ কামৰূপ আয়ুক্ত কাৰ্যালয়ৰ চৌহদতো আৱৰ্জনা পেলাই অস্বাস্থ্যকৰ পৰিৱেশৰ সৃষ্টি কৰিছে একাংশ লোকে তামোলপুৰৰ কুমাৰীকাটা সংগীত বিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষ উদযাপন কৰা হৈছে দেওবাৰৰ পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে সংগীত বিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষ সমাৰোহ জাগীৰোদ মহাবিদ্যালয়ৰ তৃতীয় সাংবাদিকৰ ছাত্ৰী জোনালী পাঠৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈছে দুটা কিডনী বিকল হৈ সম্প্ৰতি ছাত্ৰীগৰাকী মৰিগাঁৱৰ চুলতান হস্পিটেলত চিকিৎসাধীন হৈ আছে আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে ছাত্ৰীগৰাকীৰ চিকিৎসাৰ বাবে বিচাৰিছে আপোনাৰ সহায়ৰ হাত গুৱাহাটীৰ ধ্ৰুৱজ্যোতিত আছে সূক্ষ্ম কলা অনুষদৰ অধীনত বাদ্যযন্ত্ৰ বাহী বিষয়ত পি এইচ ডিগ্ৰী লাভ কৰিছে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ বাবে বাহীত
পিএইচডি লাভ কৰা প্ৰথমজন ব্যক্তি হৈছে ধ্ৰুৱজ্যোতি দাস অসমীয়াৰ বাপুতখাহন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বোকাঘাটৰ মা বাদ্য ভাণ্ডাৰ শিল্পীসকলে দিনে নিশাই ব্যস্ত হৈ পৰিছে এতিয়া ঢোল নিৰ্মাণত বিহুৰ প্ৰাক্ষণত চৰ্চিত হৈছে নলবাৰীৰ এটা ছোৱালী বিহু হুঁচৰি দলৰ দলটোৰ ঢুলীয়া নাচনী সকলো ছোৱালী যুৱতীৰ দ্বাৰা পৰিচালিত দলটোত কোনোৱে ঢোল বজাইছে আৰু কোনোৱে বাদ্যযন্ত্ৰ বজাইছে অনুশীলনত ব্যস্ত হৈ পৰিছে এতিয়া ১৭গৰাকীকৈ যুৱতী পদূলিমুখত হেঁপাহৰ ৰঙালী বিহু এইবাৰ ওদালগুৰিৰ ভূঞাখাট ৰঙালী বিহু উদযাপন কমিটিৰ উদ্যোগত বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ আৰম্ভ হৈছে ৰঙালী বিহুলৈ আৰু কেইটামান দিন বাকী আছে সেইবাবে ঢোল পেঁপা গগনা বাঁহী আদি লোকবাদ্য নিৰ্মাণত ব্যস্ত হৈ পৰিছে এতিয়া শিল্পীসকল কামৰূপ জিলাৰ বংশৰত ৰঙালী বিহুৰ উন্মাদনা পূব বংশৰ সমন্বয় যুৱ ঐক্য মঞ্চৰ উদ্যোগতো আয়োজন কৰা হৈছে বিহু নাচৰ প্ৰশিক্ষণ ওৰাঙৰ কলাগুৰু বিষ্ণু ৰাভা স্নাতক মহাবিদ্যালয়ত নিখিল বড়ো ছাত্ৰ সন্থাৰ মহাবিদ্যালয় গোটৰ প্ৰাক ৰংজালি বৈশাখ উদযাপন কৰা হৈছে ছাত্ৰ ছাত্ৰীক ৰংজালি পৰম্পৰাৰ সৈতে পৰিচয় কৰাই দিয়া আৰু তেওঁলোকৰ মাজত সমন্বয় বৰ্তাই ৰখাৰ উদ্দেশ্যে উদযাপন কৰা হৈছে এই প্ৰাক ৰংজালি বৈশাখ বাক্সা জিলা ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত মুছলপুৰতো ছয়দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচৰ কৰ্মশালা হাতীশিলি ডাউন টাউন স্কুলত 10 মাৰ্চৰ পৰা 7 এপ্ৰিললৈ অনুষ্ঠিত হোৱা বিহু নাচৰ কৰ্মশালাৰ ইতিমধ্যে সামৰণি পৰিছে দেওবাৰে সামৰণি পৰে এই কৰ্মশালা কলিয়াবৰতো বিগত বৰ্ষৰ এইবাৰো অনুষ্ঠিত হৈছে বিহু নাচৰ কৰ্মশালা কলিয়াবৰৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজন কৰা হৈছে বিহু নাচৰ কৰ্মশালা বড়ো জনগোষ্ঠীৰ পৰম্পৰাগত বাদ্যযন্ত্ৰ সাজ পোছাকৰ লগতে 13বিধ সামগ্ৰী লৈ জি আই টেগৰ স্বীকৃতিক লৈ কোকৰাঝাৰত উঠিছে এতিয়া আনন্দৰ লহৰ আই আই টি গুৱাহাটীৰ টীম টেকটিছৰ বাৰ্ষিক মাৰাথন দেওবাৰে পুৱা 6 কিলোমিটাৰ আৰু 21 কিলোমিটাৰ শিতানত সৰুসজাই ষ্টেডিয়ামৰ পৰা আৰম্ভ হৈছিল এই মাৰাথন গুৱাহাটী মহানগৰীক পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি সুস্বাস্থ্য আৰু পৰিষ্কাৰ বায়ুমণ্ডল গঢ়াৰ বাৰ্তাৰে গুৱাহাটী শিক্ষাৰ্থীয়ে আয়োজন কৰিছে এই অনুষ্ঠান অপ্ৰতিৰোধ ৰাজস্থান ৰয়েলছ অথলে গ'ল কিং কোহলিৰ শতক আৰ চি বিৰ দৰ্প চূৰ্ণ কৰি ক্ৰমাগত চতুৰ্থ জয়েৰে পইণ্ট তালিকাৰ শীৰ্ষত আৰ এছ জনছ বাটলাৰ শতকৰ বিৰাট কোহলিৰ শতকে উদ্ধাৰ কৰিব নোৱাৰিলে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুক দেওবাৰে আই পি এলৰ মহাৰণত মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি হয় দিল্লী কেপিটেলছ দেশত বলিছে এতিয়া লোকসভা নিৰ্বাচনৰ গৰম বতাহ তুংগত উঠিছে গেৰুৱা বাহিনীৰ নিৰ্বাচনী প্ৰচাৰ দেশব্যাপী সক্ৰিয় হৈ আছে সুবিধা শীৰ্ষক পৰ্টেল দেশৰ নিৰ্বাচন আয়োগে মুকলি কৰিছে এই পৰ্টেল সুবিধা শীৰ্ষক পৰ্টেলত সমগ্ৰ দেশতে নাকচ কৰা হৈছে 11,200খন আবেদন লগতে বাতিল কৰা হৈছে 10,818খন আবেদন সুবিধা শীৰ্ষক পৰ্টেলত মুঠ 2,609খন আবেদন অসমৰ বিভিন্ন দল তথা প্ৰাৰ্থীৰ সৰ্বনিম্ন 17খন আবেদন দাখিল চণ্ডীগড়ৰ বিভিন্ন দল তথা প্ৰাৰ্থীৰ আপৰ সমূহীয়া উপবাস অন্নখন কাৰ্যসূচী দেওবাৰে পুৱা 11 বজাৰ পৰা সন্ধিয়া 5 বজালৈ অনুষ্ঠিত হৈছে এই প্ৰতিবাদী কাৰ্যসূচী গুজৰাটত ৰাজপুতসকলৰ উত্তাল প্ৰতিবাদ ৰাজপুত আৰু ৰাজকুমাৰ পৰিয়ালক লৈ কেন্দ্ৰীয় মন্ত্ৰী পৰশোত্তম ৰূপলালে কৰা অশোভনীয় মন্তব্যৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ সোমবাৰে বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ নিশা 9:12 আৰম্ভ হ'ব সূৰ্যগ্ৰহণ আৰু অন্ত পৰিব নিশা 2:22 ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰি আগবঢ়া